হেল্ল' গুড মৰ্ণিং, স্বাগতম জনাইছোঁ এই নয়টি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। আজি পুৱাই গা ধুবলগীয়া হ'ল, কিয় ধুবলগীয়া হ'ল আপোনালোকে হয়তো গম পাইছে। আৰু এতিয়া আমি খাবলৈ লৈছোঁ, এইফালে খাবলৈ লৈছোঁ, উমা ইমান ধুনীয়াকৈ সজাই লৈছে পানী পিঠা, আৰু ইয়াতে দি দিছে ধনিয়া আৰু লগতে এয়া বুটৰ দাইল নমা, বুটৰ দাইল বহুত টেষ্টি হয়। কিন্তু অকণমান ঠাণ্ডা হৈ গ'লচোন মোক মাতোতে, আচলতে মই আগফালে ৰ'দত বহি আছিলোঁ যাৰ কাৰণে অকণমান ঠাণ্ডা নিচিনাই হৈ গৈছে। এতিয়া আমি লগালগ খাই দিওঁ, নহ'লে মোৰ মচমচীয়াটো গুচি গ'লে বেয়া পাওঁ খাই। হাই এভৰিৱান, আৰু এতিয়া মানে দুপৰীয়া হ'ল জানেনে, আজি মোৰ গাটো অকণ অসুস্থ বুলি মই আপোনালোকক কৈছোঁৱেই ৰাতিপুৱাতে। আৰু যিহেতু অকণমান গাটো বেয়া, সেইকাৰণে গোটেই দিনটো মানে বিচনাতে থাকিলোঁ আৰু এডিটিং কৰিলোঁ। তাৰপিছতে আজি মই এটা ব্ৰাইডেল ফটোশ্বুট দিছোঁ, সেই ফটোখিনিৰ কাৰণে মই বহুত অশান্তি পাবলগীয়া হ'ল। মানে ভণ্টিহঁতে মানে ৰিম আৰু চাহিনে ফটোখিনি যেনে তেনে আনি দিলে বাৰু, কিন্তু তাৰ কাৰণে মই বহুত সময় ৰ'বলগীয়া হ'ল। কিন্তু তাৰ লগতেও এটা কথা, মানে বনাই থাকিব লাগিব, কোনোবা মাতি গৈছে, মানে কি চিনি নাপালোঁ আচলতে, টমটমখনত গ'ল, হয়তো কোনোবা মোৰ বান্ধৱী হ'ব, পাহৰি গৈছোঁ মানে, টমটম দাদাজনকে চিনি পাইছোঁ, মই ব্লগ বনাই আছ বাৰু, ঠিক আছে। পাহৰি গ'লোঁ, অ'কে, তো গাটো শুই আছিলোঁ, মানে শুই থকাৰ কাৰণে ব্লগ শ্লগ একো বনোৱা নহ'ল। আজি যিহেতু শুক্ৰবাৰ, মাহত গ'ল গোটৰ মিটিঙলৈ, আৰু এতিয়া আবেলি সময় পূৰা একদম ৰ'দ পৰি আছে, টিউশ্যনো আহিব, কিন্তু ভাবিছোঁ ব্লগটো অকণমান বনাই লওঁ। আৰু এটা বিৰাট ধুনীয়া বস্তু আহিছে, পাৰ্চেলতে আহিছে, এটা বস্তু মই লৈছিলোঁ, সেই বস্তুটো মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ, এটা জুৱেলাৰী ছেট, আৰু যিটো একদম হাতেৰে বনোৱা, ইমানেই ধুনীয়া নহয়, ব'লক দেখুৱামগৈ। এইটো আপোনালোকক ইয়াতে আছে বস্তুটো, আপোনালোকক মই দেখুৱাই আছোঁ। আৰু লগতে এটা কথা, মই আজিৰ এই ভিডিঅ'টোতে মই দুটা ফটোশ্বুটৰ ফটোখিনি আপোনালোকক দেখুৱাই দিম, কাৰণ আপোনালোকে কৈছিলে যে বা ফটোখিনি আপলোড দিবা, সেইকাৰণে গোটেই দুইটা ফটোশ্বুটৰে যিকেইটা ভাল ভাল ফটো আৰু যিকেইটা মানে অকণমান মোৰ পচন্দ হৈছে, সেই গোটেইখিনি ফটো মই আপোনালোকক এইটো ব্লগৰ শেষৰ ফালে দেখুৱাম। কিন্তু তাৰ আগতে মই আপোনালোকক এই জুৱেলাৰী ছেটটো দেখুৱাই লওঁ, মোক ষ্টেণ্ডডাল লাগিব। এইটো মই অলৰেডি খুলিলোঁ, আৰু খোলাৰ পিছতে ইয়াৰ পৰা এতিয়া জুৱেলাৰীটো ওলাব, এটা ক'লা জুৱেলাৰী হয়, ইমান বেছি ধুনীয়া, মই ধুনীয়াকৈ পেক কৰি দিছে। মই এই জুৱেলাৰীটো এই জুৱেলাৰীটো আচলতে এগৰাকী ছোৱালীৰ পৰা লৈছোঁ। মই গোটেইখিনি ডিটেইল ডেছক্ৰিপশ্যন বক্সত দি দিম, তেওঁক আপোনাৰ ফেচবুকতো আপুনি লগ পাব, ইনষ্টাগ্ৰামতো লগ পাব, লগতে নাম্বাৰটোও দি দিম, আপুনি লৈ ল'ব পাৰিব। কাৰণ মই প্ৰথমতে তেওঁ ফেচবুকত গৈ পেলাই পাই পেলাইহে মই অৰ্ডাৰ দিছিলোঁ, আৰু ইমান এফৰ্ডেবল প্ৰাইচ, আচৰিত, ইমান এফৰ্ডেবল, মই লিখি এফৰ্ডেবল মানে মই দামটো আচলতে শুনি আচৰিত। মই প্ৰথমতে ক'লোঁ পিপি বুলি লিখিছিলোঁ, প্ৰাইচ বুলি লিখিছিলোঁ, তাৰপিছত লগালগ মেছেজ দিছে ইমানটো দাম বুলি, মই দামটো শুনি খুব ভাল পালোঁ। আৰু চবতকৈ ডাঙৰ কথা, মই জুৱেলাৰীটো যিহেতু ফটোত দেখিছিলোঁ, মই ফটোখন এইফালে লগাই দিছোঁ, ফটোত ভাবিছিলোঁ সৰু হ'ব, কিন্তু পিছত যেতিয়া গম পালোঁ নহয় এনেকুৱা ডাঙৰ, ইমান কিউট, মানে আজি যিহেতু আহিছে এইযোৰ হৈছে তাৰ জুৱেলাৰীযোৰ, মানে ইয়াৰিংছযোৰ মই পিন্ধি দেখুৱাম, মই পাগল হৈ গৈছে একদম। ৰ'ব, মই চিজকেইটা লৈ আহোঁ। আৰু ইয়াৰ হৈছে এযোৰ হৈছে ইয়াৰ ইয়াৰিং চেইনডাল, কেনেকুৱা ধুনীয়া, মানে আৰু ইমান ডাঙৰ, চাওকচোন ইমানটো, ইমান কিউট, একদম অসমীয়া জুৱেলাৰী এটা ভাইবছ দিছিলে আচলতে ফটোখনত দেখি, মই ইমান ভাল পাইছিলোঁ, মই বোলো নাই মুঠতে মই এইটো অলমেই, আৰু মই একদম বঢ়িয়া লাগিছে। আৰু মই আপোনালোকক এইকাৰণেই দেখুৱাই দিছোঁ, হয়তো মই পিন্ধিম যিহেতু আপোনালোকৰ এনেও পচন্দ হ'ব, আজি যিহেতু আহিছে সেইবাবে মই দেখুৱাই দিছোঁ, কাৰণ বিচাৰোঁ যাতে ইজনে সিজনক আগুৱাই লৈ যাব লাগে, সেইটোত আপোনাৰ কিমান লাভ হৈছে লোকচান হৈছে সেইটো ডাঙৰ কথা নহয়, যদি আপোনাৰ পচন্দ হৈছে বস্তুটো সেইগৰাকীৰ পৰা কিনাটো বেছি ভাল, কাৰণ এইবোৰ যে কোনো ধৰণৰ মানে মেচিন ৱৰ্ক নহয়, এইবোৰ নিজে বনাইছে, কেনেকুৱা বঢ়িয়া লাগিছে, মানে এইটো চাওক, ইয়াৰ বেক চাইডটো, ইয়াৰ ফিনিচিং ইমান ধুনীয়াকৈ বনাইছে মানে, আৰু ইয়াতে দুডাল এনেধৰণে চেইন দি দিছে যাতে আপুনি লগাব পাৰে,
यारे एस लगवा हुआ से इमान क्यूट माने मोर बहुत ভাল পাইছো এই জুয়েলারিটো থ্যাংক ইউ ইমান ধুনিয়াকে তুমি বনাইছা আৰু লগতে সকলোকে দিছা এনে ধৰণে আৰু ধুনিয়াকে আহি পেলাই ঘৰত ডেলিভাৰ দিছে হেতু সবতকে বেছি ভাল কথা ওচৰ যিমান পোষ্ট অফিচ আছে আপোনালোকৰ জি জি এড্ৰেছ হয় এড্ৰেছত আপুনি দিব পাৰিব ঠিকটো পৰি থাকিলে অ'কে মানে এইটো ঠিকটো ডাঙৰ বাৰু মানে এনেধৰণে ছোৱালীজনীয়ে সুবিধা কৰি দিছে